হাৰ্নিয়াৰ ৰোগত ভুগিছে নেকি? এই ৰোগৰ লক্ষণসমূহ তথা ইয়াৰ উপচাৰৰ ওপৰত আজি আমাৰ আলোচনাৰ ভাগ ল'বলৈ এগৰাকী অভিজ্ঞ শল্য চিকিৎসক ডক্টৰ ৰাজেন শৰ্মা দাদাক আমাৰ মাজলৈ নিমন্ত্ৰণ কৰি আনিছো। নমস্কাৰ, মই ডক্টৰ সবিতা লস্কৰ সুবৰ্ণাদীলৈ আপোনালোকক স্বাগতম জনাইছো। দাদা, আপোনাক সুবৰ্ণাদীলৈ স্বাগতম জনাইছো। ধন্যবাদ। কেনেকুৱা লাগিছে সুবৰ্ণাদীলৈ আহি বাৰু? দাদা, বহুত ক্ষেত্ৰত দেখা যায় যে বহু সংখ্যক মানুহে আমাৰ সমাজত হাৰ্নিয়াৰ ৰোগত ভোগে, তো সেই বিষয়ে আপোনাৰ পৰা লৈ অহাৰ আমি জানিব বিচাৰিম। হাৰ্নিয়াটোনো বাৰু কি হয় আৰু ক'ত হয় বা কেনেধৰণৰ বয়সৰ মানুহৰ হয়, সেইখিনি আপোনাৰ পৰা জানিব বিচাৰিম প্ৰথমতে। হাৰ্নিয়াটো এটা সাধাৰণ ভাষাত ক'বলৈ গ'লে আমাৰ দেহত থকা মাচুল ফাচা স্কিনবিলাকে আমৰি থকা দেহাটোত, যেতিয়া মাচুলবিলাকত উইকনেছ হয়, মাচুল বা ফাচাত উইকনেছ হয়, আৰু এই মাচুল ফাচাবিলাকে যেতিয়া আমাৰ কিছুমান অৰ্গেন কনফাইন স্পেচত ৰাখি থয় ন, সেই কনফাইন স্পেচত থকা অৰ্গেনবিলাক বা অন্ত্ৰবিলাক সেই উইকনেছ পইণ্টটোৰে ওলাই আহিবলৈ চেষ্টা কৰে বা ওলাই আহে আৰু বাহিৰত বা চুৱেলিং বা এটা বাৰ্জিঙৰ সৃষ্টি হয়, তাক টেমুনা বুলি সাধাৰণতে দেখা পায়, আৰু সেইটোহে মানে হাৰ্নিয়া বুলি কয় সাধাৰণ ভাষাত, আৰু একদম লেমেন ভাষাত এইটোৱে হাৰ্নিয়া বুলি কয়। আৰু পাৰ্টিকুলাৰলি এইবিলাক সাধাৰণতে আমাৰ পেটৰ সন্মুখৰ ফালৰ ফালে বেছি হয় বস্তুটো, আৰু কিছুমান হিডেন জেগাতো হয়, সেইবিলাক পিছত কম। আৰু তেন্তে বয়সৰ কথা হ'লে, বয়সৰ কথা আহিলে সৰু বাচ্চা জন্মৰ পৰা আপটো এল্ডাৰলি পাৰ্চন যিবিলাক বয়সস্থ মানুহ চবতেই দেখা যায়, সাধাৰণতে বয়স হ'লে এওঁলোকৰ গাত অলপ বেছি হয় তাৰ মানে উইদাউট এনি কষ্ট। আৰু সৰু বয়সৰ শিশুবিলাকৰ কিবা কনজেনিটেল বা জন্মগত কিবা ডিফেক্টৰ কাৰণে চাগে বেছিকৈ দেখা যায় এইটো মাসল উইকনেছ। সৰু বাচ্চাবিলাকৰ সাধাৰণতে যিবিলাক হাৰ্নিয়া হয় সেইবিলাক আমি এজে অনুষ্ঠানে কনজেনাইটেল বুলিয়ে ভাবোঁ। এতিয়া তেওঁলোকৰ ধৰি লওক কিছুমান প্ৰি মেচিউৰ বেবী থাকে না, স্মল পট ডেড বেবী, তাৰপিছত ল' বাৰ্থ ৱেইট আৰু সেই মালনৰিছ বাচ্চা, এইবিলাকৰ সাধাৰণতে এই কনজেনাইটেল হাৰ্নিয়াবিলাক সঘনাই দেখা পোৱা যায়। তাৰমানে নিউট্ৰিচনৰ অভাৱ বা আৰু এনে এডাল্টৰ ক্ষেত্ৰত কিছুমান কোমৰবিড কণ্ডিশ্যনছ আছে নেকি যাৰ কাৰণে কিছু ক্ষেত্ৰৰ লোকৰ বেছিকৈ হয় হাৰ্নিয়াটো বা এনেকুৱা ধৰণৰ কিবা আছে নেকি? এডাল্টৰ ক্ষেত্ৰত ধৰি লওক এজিং প্ৰচেছত এটা কজ এটা ধৰি লৈছোঁ, তাৰপিছত ইঞ্জুৰি আছে, অপাৰেশ্যনৰ পিছত হ'ব পাৰে, কিছুমান মানুহ ক্ৰনিক অসুখত ভুগি থকা যেনে চি অ' পি ডি আৰু এল্ডাৰলি পেচেণ্টবিলাক সাধাৰণতে যিবিলাকৰ মানে প্ৰষ্টেট গ্লেণ্ড বাঢ়ে ন, প্ৰেচাৰ কৰোঁতে অসুবিধা হয়, জোৰ দিব লগা হয়, তেতিয়া প্ৰেচাৰ কৰি পেলাই আপোনাৰ হাৰ্নিয়াবিলাক পাৰ্টিকুলাৰলি ইমিউনিয়াৰ হাৰ্নিয়াটো খুব কমন। আৰু যিবিলাক মানে খুব ষ্ট্ৰেনাচ এক্সাৰচাইজ কৰে, লিফ্টিং হেভি লিফ্ট কৰে উইদাউট এনি ট্ৰেইনিং, তেওঁলোকে যদি এইবিলাক কৰে এইবিলাকত হ'ব পাৰে। আৰু মাল্টিপল প্ৰেগনেঞ্চিবিলাকত হয়, আৰু ধৰি লওক আৰু কনষ্টিপেশ্যন ই ওৱান অফ দি প্ৰজেছ, তাৰপিছত অবেজ পেচেণ্ট, মৰ্বিড অবেজ পেচেণ্ট, তাৰপিছত ধৰি লওক এছ আই টি, এনেকুৱা বহুত আছে, আৰু ফেমিলি হিষ্ট্ৰিও আছে কিছুমানত সেইবিলাকত, আৰু ধৰি লওক কিছুমান ধৰি লওক কানেক্টিভ টিছু ডিছঅৰ্ডাৰবিলাকত, যিটো চিষ্টিক ফাইব্ৰোছিছ বুলি তেনেকুৱা এটা কণ্ডিশ্যন আছে, এইবিলাকত সাধাৰণতে হাৰ্নিয়াবিলাক মুঠতে এইবিলাক আৰু ওৱান অফ দি কজেছ, মানে মেইনলি কজেছ এইবিলাক। তাৰমানে মানুহ
বুকিং কৰা মানুহবিলাক সাধাৰণতে এক্সাৰচাইজ এক্সাৰচাইজ নকৰে। সেইকাৰণে ধৰি লওক এইবিলাক মাচুল ইটনেছবিলাক বাঢ়ি বাঢ়ি হৈ থাকে তেনেকুৱা ধৰণৰ। কাৰণ বুকিং কৰা মানুহবিলাকে সাধাৰণতে কি হয় ডাঙৰ ডাঙৰ চাৰ্জাৰী যেতিয়া হয় ন এবডমেনৰ ইনচিচনবিলাক ডাঙৰ ডাঙৰ হয় তেতিয়া ধৰি লওক চববিলাকো নহয় কিছুমানৰ ক্ষেত্ৰত ধৰি লওক অপাৰেশ্যন কৰাৰ পিছত ডক্টৰে যেতিয়া আপোনালোকৰ যিবিলাক সাৱধানতা অৱলম্বন কৰিব দিয়ে সেইবিলাক নকৰে, ধৰি লওক সৰু সুৰা এক্সাৰচাইজ কৰিব দিয়ে, বেল চেল মাৰিব দিয়ে তেনেকুৱা সেইবিলাক নকৰিলে কিয় ভিতৰে ভিতৰে এই মাচুলবিলাক উই হৈ থাকে যে এটা সময়ত তাৰমানে ডেভেলপ কৰিব। তাৰ উপৰি এই অপাৰেশ্যন কৰাৰ পিছত যেতিয়া ইনফেকশ্যন হয় ন ইনফেকশ্যনটো বাৰু শুকাই গ'ল, পিছত চাবচোন কেইদিনমান পিছত লাহে লাহে এই জেগাটোকো লাহে লাহে ফুলি ফুলি আহি থিয় হ'লে উঠি আহে তেনেকুৱা ধৰণৰ এইবিলাক উইকনেছবিলাক ডেভেলপ হয়। আৰু এটা কমন কজেছ মানে কমন কজ হ'ল আপোনাৰ এচিডিয়ান ছেকশ্যনবিলাকত সাধাৰণতে দেখা দেখিবলৈ পোৱা যায় তেনেকুৱা সাধাৰণতে ৰোগীবিলাকক কয়ে আপুনি এই বস্তুবিলাক নালাগিব এক্সাৰচাইজ কৰিব সেইবিলাক মানি চলিলে এইবিলাক নহয়। আচলতে আচলতে বেছিভাগ মানুহ এইবিলাকৰ পৰা ইগনোৰেণ্ট হয় বা উচিত মানে বিভিন্ন প্ৰকাৰৰ হয়, ধৰি লওক প্ৰথমতে আহিব আপোনাৰ কি বুলি কয় কিছু চুৱেলিং লৈ আহে ছাৰ মোৰ এনেকুৱা চুৱেলিং এটা হ'লে থিয়লে বাঢ়ি আহে আৰু শুই গ'লে কমি কমি যায় তেনেকুৱা তেনেকুৱা ধৰণৰ আহে। তাৰপিছত আহে ডিছকমফৰ্ট ফিল কৰে মেইনলি, যেতিয়া ডিছকমফৰ্ট ফিল কৰিবতো তেতিয়াহে ডক্টৰৰ ওচৰত যায় নাহে নাহে। ডিছকমফৰ্ট যেতিয়া হ'ব খোজকাঢ়িলে যেতিয়া ফুলি আহে প্ৰথমতে ঠিকে থাকে, যেতিয়া ডিছকমফৰ্ট ফিল হয় পেইন হ'ব, তাৰপিছত কেতিয়া ভমিটিঙৰ ভাৱ হ'ব ভমিটিং হ'ব, তাৰপিছত সেই তেনেকুৱা ধৰণৰ পেইন হ'ব কেতিয়াবা চেষ্ট পেইন হয়, তাৰপিছত ডিফিকাল্টি ফলোয়িং কিছুমান হিডেন হাৰ্নিয়াৰ কথা কৈছোঁ হাৰ্ট বাৰ্ণ হয় তেনেকুৱা বহু ধৰণৰ চিম্পটমছ হৈ থাকে তেনেকুৱা হৈ থাকে। এনে কমপ্লিকেশ্যনতো আগৰ যিখিনি চিম্পটম হৈছে সেইবিলাক ওৱান অফ দি কমপ্লিকেশ্যন আৰু ধৰি লওক পেইন হৈ থাকে ডিছকমফৰ্ট হৈ থাকে। আৰু মেইনলি দুটা যেতিয়া কমপ্লিকেশ্যন আমাৰ হাৰ্নিয়া হ'ল এটা হ'ল অবষ্ট্ৰাকশ্যন আৰু এটা হ'ল স্ট্ৰেংগুলেশ্যন, এইটা খুব ইমাৰ্জেঞ্চি তাৰমানে অবষ্ট্ৰাকশ্যনত তাৰমানে কি হ'ব এনে ধৰি লওক হাৰ্নিয়াবিলাক সাধাৰণতে ইৰিডিউচিবল আৰু ইৰিডিউচিবল বুলি থাকে, কেতিয়াবা বাঢ়ি আহিলে নিজে চেপি দিলে সোমাই যায়। এটা হ'ব কি হ'ব এই বস্তু মানে যদি এই যিটো ফাক আছেনে সেই ফাকে যিখিনি বস্তু ধৰি লওক স্মল ইণ্টেষ্টাইনৰ লাৰ্জ ইণ্টেষ্টাইনৰ ব্লাডাৰৰ এনেই অলগীয়া সিফালে আহি পেলাই যেতিয়া সি সোমাই যাব নোৱাৰে এটা সময়ত কি হ'ব পেইন ডেভেলপ কৰে আৰু সেই বস্তুটো সোমাই নাযায়, টান হৈ যায় বস্তুটো চেপি দিলে সোমাই নাযায় তেতিয়া পেইন হয়, পেইন হ'লে তেতিয়া তাৰমানে যেতিয়া ৰিডিউচ নহয় জানিবা তেতিয়াহ'লে এইটো অবষ্ট্ৰাকশ্যন হয়, পেইন লৈ যদি আহে খুব পেইন হয় তেতিয়া খুব পেইন হয় জানিবা এইটো অবষ্ট্ৰাকশ্যন হৈছে সেইটো এটা অবষ্ট্ৰাকশ্যন। আৰু ষ্ট্ৰেংগুলেশ্যনটো কি হৈছে ষ্ট্ৰেংগুলেশ্যনটো আৰু অবষ্ট্ৰাকশ্যনটো বহু দিনলৈকে থাকি গ'লে বা বহুত সময় থাকি গ'লে এই যে আপোনাৰ মানে এই ইণ্টেষ্টাইন ফিষ্টেষ্টাইনবিলাকত যে ব্লাড ছাপ্লাইবিলাক থাকে ব্লাড ছাপ্লাইবিলাক কমি যায়, কমি গ'লে কি হয় ব্লাড ছাপ্লাই কমিলে ইস্কিমিয়া বুলি ডেভেলপ কৰে, ইস্কিমিয়াটো মানে হ'ল একদম ব্লাড ছাপ্লাই কমি যায় ইস্কিমিয়া ডেভেলপ কৰে আৰু ইস্কিমিয়া ডেভেলপ ব্লাড ছাপ্লাই কমি যোৱা সেই অংশটো মৰি যায়। আৰু মৰি যোৱাৰ লগে লগে কি হয় এইটোতো ইমাৰ্জেঞ্চি কণ্ডিশ্যন আৰু এইটো আমি ষ্ট্ৰেংগুলেশ্যন বুলি কওঁ। ষ্ট্ৰেংগুলেশ্যনত কি হয় আমি ক্লিনিকেলি চালে
পেইনটো থাকিব, চুৱেলিং থাকিব, কালাৰটো চেঞ্জ হয়। তাতে তাৰমানে কি হয়, জোখৰ কালাৰ হয়, ৰঙা হয়, কেতিয়াবা বেগুনীয়া কালাৰ তেনেকুৱা ধৰণৰ হয়, খুব পেইন হয়। আৰু কেতিয়াবা হস্পিটেলত এই পেচেণ্টবিলাক চকত আহে, জানেনে, ছেপ্টিক শ্বক বুলি কয়, ইনফেকচন হয়, ছেপ্টিক শ্বক হয়, সেইটো লাইফ থ্ৰেটেনিং কমপ্লিকেশ্যন বুলি কওঁ। প্ৰথম কথা হ'ল ফিজিকেল এক্সামিনেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট। ফিজিকেল এক্সামিনেশ্যন যেতিয়া ডক্টৰৰ ওচৰত যাব, অভিজ্ঞ ডক্টৰৰ ওচৰত গ'লে তেওঁলোকে ক্লিনিকেলে গম পায় সেই হাৰ্নিয়াটো কি টাইপৰ হাৰ্নিয়া, তেনেকুৱা গম পাই তেওঁলোকে ডক্টৰৰ পৰামৰ্শ ল'ব লাগিব। তাৰোপৰি মানে আৰু কিছুমান ইনভেষ্টিগেশ্যন আছে, সেইবিলাকক সহায় লোৱাটো খুবেই প্ৰয়োজনীয়। যেনেকৈ আল্ট্ৰাচাউণ্ড কৰিব পাৰে, এবডমেনৰ ক্ষেত্ৰত আল্ট্ৰাচাউণ্ড কৰিব পাৰে, চিটি কৰিব পাৰে, MRI পৰ্যন্ত, আৰু কিছুমান ক্ষেত্ৰত যিটো হায়েডাল ধানিয়া পাই আমাৰ ডায়েফামৰ তলেৰে যিটো সোমাই আহে, চেষ্টত সোমাই যায় ধানিয়াবিলাকক, আমি ডায়েফামেটিক হাৰ্নিয়া বা তেনেকুৱা হাৰ্নিয়াবিলাকত আমাৰ মেডিয়াম এক্সৰে কৰোঁ, নহ'লে এণ্ডস্কপি কৰিব লাগে। খাদ্যমৌলিকটো কেতিয়াবা তলৰ ফালৰ পৰা ইফালে সোমাই আহে বা ষ্টমাকটো এটা চাইডে সোমাই যায়, এইটো হায়াটা ধনিয়া বুলি কয়। সেইবিলাক বাহিৰৰ পৰা গম নাপায়, তাৰমানে এই ইনভেষ্টিগেশ্যনবিলাকত গম পায়, চিম্পটমবিলাকৰ পৰা ডক্টৰখিনিয়ে ডায়গনচিছ কৰিব পাৰে। আৰু আৰু মানে এটেক আপোনাৰ মানে ছাপৰ্টিভ ডায়গনচিছ টুলবিলাকত USG চিটি স্কেন বা MRI এইবিলাক মেডিয়াম এক্সৰে এণ্ডস্কোপি এইবিলাক আহি যায়। আৰু তেনেকুৱা ধৰণৰ লগতে ডায়েফ্ৰাম মানে কি, সেইটো আমাৰ দৰ্শকসকলক বুজাই দিওঁ। যে ডায়েফ্ৰামখন হ'ল এটা মাস্কুলাৰ এখন মেমব্ৰেন, তাৰমানে মাস্কুলাৰ পৰা এখন মেমব্ৰেন, এইখন আমাৰ চেষ্ট আৰু এবডমেনৰ মাজত থাকে, মাজত আমি কেতিয়াবা সৰু সৰু বাচ্চাৰো কনজেনাইটেল ডায়েবেটিক হাৰ্নিয়া থাকে, কেতিয়াবা ইনজুৰি এক্সিডেণ্ট হ'লে, চেষ্ট ইনজুৰি হ'লে, কেতিয়াবা ধৰি লওক এবডমেনৰ লগত চেষ্ট ইনজুৰি হ'লে, ধৰি লওক সেই স্প্লেনিক ৰাস্তাৰ চাফাৰ হ'লে, তেতিয়া এইবিলাক ভাঙে যে কেতিয়াবা সেই ডায়েবেটিখন ফাটি ইফালে হাৰ্নিয়াও সোমাই যায়। তেতিয়া সেইবিলাক আৰু মানে বেলেগ কমপ্লিকেশ্যন আৰু সেইবিলাক ইমাৰ্জেঞ্চি সময়ত হোৱা দেখা তেওঁলোকে। চাৰ্জাৰীটো লাগিবই, আৰু কিছুমান ক্ষেত্ৰত আমি চাৰ্জাৰী এভইড কৰিব লাগে। পাৰ্টিকুলাৰলি ধৰি লওক এই ৰিডিউচিবল হাৰ্নিয়াবিলাক যেতিয়া বয়সস্থ মানুহ নট ফিট ফৰ চাৰ্জাৰী, ধৰক হাৰ্টৰ প্ৰব্লেম আছে, চেষ্টৰ প্ৰব্লেম আছে, সেইবিলাকত আমি সাধাৰণতে হাৰ্নিয়া বেল বুলি কওঁ, ট্ৰাছ বুলি কয়, এইবিলাক হাৰ্নিয়া ট্ৰাছ বুলি কয়। আৰু ডক্টৰজনে তাক ক্লিনিকেলি এক্সামিন কৰি পেলাই তেখেতক বুজাই চুজাই দি পেলাই এই বেলটো মাৰি থাকিলে বেছি পৰা ধৰি লওক 80-90 ইয়াৰ্চৰ মাজতো হাৰ্নিয়া কাৰণে পোৱা যায়, সেইবিলাক সাধাৰণতে চাৰ্জাৰীৰ কাৰণে ফিট নহয়। তেতিয়াহ'লে আমি কনজাৰ্ভেটিভ বেল দিব লাগে, আৰু আনুষংগিক কিছুমান এক্সাৰচাইজ শিকাই দিব লাগে, এনেকুৱা ধৰণৰ। আৰু বাকী হাৰ্নিয়াবিলাকত মেইন ট্ৰিটমেণ্টটো হৈছে চাৰ্জাৰী। এইটো বাৰু জানিলোঁ আমি যে অপাৰেশ্যনৰ পৰা এই হাৰ্নিয়াবিধ ঠিক হ'ব পাৰে, কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে অপাৰেশ্যনৰ পিছতো আকৌ এই হাৰ্নিয়াৰ ৰিকাৰেঞ্চ হৈছে, মানে আকৌ হৈছে, এনেকুৱা কিবা হ'ব পাৰে নেকি?
সেইটো পোৱা যায় হাৰ্ডিয়াটো যে আপোনাৰ কৰাৰ চাৰ্জাৰি কৰাৰ পিছতে যদি নহ'ব সেইটো কোনো ক'ব নোৱাৰে। কাৰণ কিছুমান ডাঙৰ ডাঙৰ হাৰ্ডিয়া যেতিয়া মানে বিগ বিগ হাৰ্ডিয়াবিলাকত এই ৰিকাৰেঞ্চ ৰেটবিলাক বেছি আৰু পাৰ্টিকুলাৰলি অভিজ্ঞ চাৰ্জাৰী মানুহবিলাকে সাধাৰণতে এইবিলাক চব গম পায়তো তেওঁলোকে কৰিলে ভালকৈ কৰে এইবিলাক অভিজ্ঞ চাৰ্জনৰ হাতত কৰিলে এইবিলাক সাধাৰণতে কমপ্লিকেশ্যনবিলাক সেইকাৰণে খুব কম। সেইকাৰণে হাৰ্নিয়া অপাৰেশ্যনৰ পিছত সদায় মনত ৰাখিব লাগে যাতে ইনফেকশ্যন নহয় আৰু কেতিয়াবা মেচ বহালেও মেচখনৰ কোৱালিটিটো ভাল হ'ব লাগে। মেচখনত যেতিয়া ইনফেকশ্যনটো ধৰিব ন তেতিয়া তোমাৰ ৰিকাৰেণ্ট হ'বই আৰু ডিউৰিং আপোনাৰ ৰিপেয়াৰমেণ্টৰ সময়ত যদি ৰিপেয়াৰটো ভাল নহয় তেতিয়া আপোনাৰ ৰিকাৰেণ্ট হোৱাৰ চান্সটো আছে। আৰু অপাৰেশ্যন কৰাৰ পিছত চাৰ্জাৰবিলাকে যেতিয়া চিকিৎসকবিলাকে যেতিয়া উপদেশ দিয়ে যে আপুনি এইটো নাজানিব এইটো নদৌৰাব চাইকেল নচলাব নদৌৰিব সেইবিলাক যদি নিয়ম পালন নকৰে এই ৰিকাৰেণ্ট হাৰ্নিয়া আকৌ ডেভেলপ এনেকুৱা হয়। এইবিলাক মানে কিছুমান পেচেণ্টৰ গাটো দুখ আছে খুব ইম্পৰ্টেণ্ট খুব ইম্পৰ্টেণ্ট। কাৰণ পোষ্ট মানে এতিয়া ৰিকাৰেণ্ট হাৰ্নিয়াবিলাক অপাৰেশ্যন কৰিবলৈ বৰ দিগদাৰ হা এইবিলাক তাৰমানে আকৌ সেইবিলাক ৰিচাৰ্জাৰী কৰাটো আকৌ মেচ আছে যে মেচখন গুচাবৰ কাৰণে এতিয়া মানে অলপ অলপ প্ৰব্লেম দিগদাৰ হয় সেইকাৰণে এবাৰতে কৰিব পাৰিলে ভাল কিন্তু ছেকেণ্ড টাইম কৰিব লগা হ'লে চাউলৰ কেইটা মানে কষ্ট হয় আৰু। আৰু দাদা আমি যে এবাৰ আগতে কথা পাতিলো যে সৰু সৰু শিশুসকলৰো হয় তেওঁলোকৰ কিবা বয়সৰ লিমিট আছে নেকি যে ইমান বয়সলৈকে আমি বাট চাব লাগে বা ইমান বয়সলৈকেও ঠিক নহলে আমি তেতিয়াহে অপাৰেশ্যন কৰিব লাগে এনেকুৱা কিবা আছে নেকি বাৰু? এতিয়া ধৰি লওক পেচেণ্টৰ মানে বাচ্চাটোৰ কণ্ডিশ্যনলৈ কথা ৱেইটটো ভাল হ'ব লাগিব ৱেইটটো ঠিকে আছে নে নাই চাৰ্জাৰী কৰিবৰ কাৰণে এনাস্থেছিয়াৰ কাৰণে বেয়াৰ ফিট হয় নে নহয় আৰু বাচ্চাটোৰ আৰু কিবা হাৰ্টৰ প্ৰব্লেম আছে নে নাই চেষ্টৰ প্ৰব্লেম আছে নে নাই এনেকুৱা আজিকালিতো পেডিয়াট্ৰিক চাৰ্জনবিলাকে খুব কম সৰু মানে জন্মৰ পিছতো কৰা মই দেখা পাইছোঁ হা সাধাৰণতে আমি দুবছৰলৈকে ৰ'লে ভাল আৰু সাধাৰণতে দুবছৰ আৰু মানে কনজেনাইটেল হাৰ্নিয়া আপোনাৰ বাচ্চাৰ ক্ষেত্ৰত খুব বেছি 10-15% বাকী পুল হয় নেকি তেনেকুৱা ধৰণৰ আৰু। লগতে এইটো কথা কৈ মানে কৈ থ'ব খোজোঁ যে প্ৰেগনেণ্ট লেডিসকলৰো কেতিয়াবা প্ৰেগনেঞ্চিৰ সময়তো যদি কৰিব লগা হয় তেতিয়া ছেকেণ্ড ট্ৰাইমেষ্টাৰতে কৰাটো বেছি উচিত হয়। যদি ৰ'ব পাৰে তেতিয়া ৰ'লে ভাল আৰু যদি একদম ৰ'ব নোৱাৰে প্ৰব্লেম হৈ থাকে ছেকেণ্ড ট্ৰাইমেষ্টাৰত কৰিব পাৰিলে ভাল ছেকেণ্ড ট্ৰাইমেষ্টাৰটো মানে একদম ছেফেষ্ট এৰিয়া আপুনি খুব ভালদৰে আমাক বুজালে এতিয়া এটা কথা আমাক কওকচোন এইটো আমি প্ৰিভেণ্ট কৰিব পাৰোঁ নেকি কিবা এনেকুৱা ধৰণৰ লাইফ ষ্টাইল মডিফিকেশ্যন বা এনেকুৱা ধৰণৰ কিবা আছে নেকি উপদেশ আপোনাৰ ফালৰ পৰা? উপদেশটো মই দিছো যিবিলাক ক্ৰনিক স্মকাৰ আছে ষ্টপ স্মকিং আৰু সেই এক্সাৰচাইজ বেছি আপোনাৰ কিছুমানৰ নিৰ্দেশতে কৰিব লাগে এইবিলাকক তোমাৰ মানে অলপ ভালকে ট্ৰেইনিং হৈ পেলাই কৰিলে একো দিগদাৰ নহয় নিজে যদি উৎপাদি কৰি কৰে তেতিয়াহ'লে সেইবিলাকো হ'বই আৰু অল্প আৰু এটা চবতকৈ ডাঙৰ কথা হ'ল এই মৰ্বিড অবেচিটিবিলাকত হাৰ্নিয়া হয়তো গতিকে ৱেইটটো সদায় মানে নৰ্মেল ৱেইটলৈকে আনিব পাৰিলে ভাল। আৰু এটা কথা হ'ল কনষ্টিপেশ্যনটো অলপ ভাল কৰিব পাৰিলে ভাল কাৰণ কনষ্টিপেটেড মানুহবিলাকক এইবিলাক খাব লাগে এই তেনেকুৱা ধৰণৰ আৰু এক্সাৰচাইজ অলপ কৰিব লাগে যোগা চোগা কৰিলে খুব ভাল কিন্তু দেই যোগা কৰি কৰি মই বহুত মানুহ দেখিছোঁ আৰ্লি ষ্টেজৰ হাৰ্নিয়াবিলাক সৰু সৰু হাৰ্নিয়াবিলাক ভাল হোৱা মই দেখা পাইছোঁ তেওঁলোকে নিজাই কথা মই যোগা কৰি পেলাই মোৰ ভাল হ'ল সেইটো ভাল কথা মাচুলৰ টোনটো আহে টোনটো আহিলেতো একচুৱেলি এই যে পষ্টেৰ ৱাল ডিফেক্টটো গতিকে মাচুলটো যেতিয়া আপোনাৰ প্ৰব্লেম হ'ব ন তেতিয়া এই
হাৰ্নিয়াবিলাক ডেকল কৰে যদি এক্সাৰচাইজ কৰে য়োগাটো খুবেই ভাল ইয়াৰ কাৰণে মেইনলি এটা বেলেঞ্চ ডায়েট খাব লাগে ৰেগুলাৰ এক্সাৰচাইজ কৰিব লাগে আজি আমি সংক্ষেপতে কলো ইমান খুব কম সময়ৰ গোটেই হাৰিয়া বস্তুটো এতিয়া বিউটিফুল চাৰ্জাৰী যে বিউটিফুল চেণ্টাৰ আমার খুবই ভাল পাও যেহেতু ধরনের ট্রিটমেন্টের কথা আরো কিছু আছে ধর ওপেন সার্জারি ল্যাপারোস্কোপিক সার্জারি এইগুলো আজকালি বহু ওলাইছে তো এইগুল কথাও পিছন পাতিম বারো আজি টাইম বেশি নাই ধন্যবাদ ধন্যবাদ।